প্রথম প্রশ্ন কোন ভিত উদ্ভিদ ব্যবহার করি বাতবিষ চিকিৎসা করা হয় শুদ্ধ তত্ত্ব হল ইউক্লি পটাশৰ পাত ইউক্লি পটাশ হৈছে সহজলভ্য ঔষধ যিয়ে মানুহে বহুত অৱস্থাৰ বাবে ব্যৱহাৰ কৰে ইউক্লি পটাশৰ পাত নিষ্কাশন বাতবিষৰ বিষ ঠিক কৰাৰ বাবে স্থানীয় ঔষধ বৈশিষ্ট্যযুক্ত উদ্ভিদৰ পাতত টেনিন থাকে যিয়ে বাতবিষৰ লগত জড়িত ফুলা আৰু বিষসমূহত সহায় কৰিব পাৰে শিশুক কিয় চাহ খাবলৈ দিয়া নহয় শুদ্ধ উত্তৰটো হ'ল শিশু চিকিৎসকৰ মতে শিশুৰ বাবে চাহ ক্ষতিকাৰক গতিকে শিশুৱে চাহ খাব নালাগে কেতিয়াবা শিশুৰ চাহিদা অনুসৰি মৃদু চাহ পৰিৱেশন কৰি শিশুৰ মন বৃদ্ধি কৰিব পাৰি কিন্তু যথেষ্ট গৰম হ'ব নালাগে বেছিকৈ মাংস খালে কিডনীত পাথৰ হয় কিয় শুদ্ধ উত্তৰটো হ'ল অত্যাধিক প্ৰাণীজ প্ৰটিন যেনে ৰঙা মাহ হাঁহ কুকুৰা কণী আৰু সাগৰীয় খাদ্য খোৱাৰ ফলত বিকট বা কিডনীত পাথৰ হোৱাৰ সম্ভাৱনা অধিক কাৰণ পশুৰ মাংসত থকা প্ৰটিনত পিৰুফিন থাকে যি পিৰুফিন এচিড লৈ ভাঙি যায় শৰীৰত অতিৰিক্ত ইউৰিক এচিড গঠন হ'লে বিকট পাথৰৰ সম্ভাৱনা বৃদ্ধি কৰে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি ৰাখিব যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ তৎক্ষণাত পাব পাৰে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।